বিৰোধীৰ ফালৰ পৰা অসমত তিনিজন গগৈ কথা কোৱা হয় এজন লুৰিণজ্যোতি গগৈ আনজন গৌৰৱ গগৈ আৰু তৃতীয়জন হৈছে অখিল গগৈ আমি প্ৰথমজন গগৈ লুৰিণজ্যোতি গগৈৰ কাহিনী কৰো এবাৰ দ্বিতীয়জন গগৈ গৌৰৱ গগৈ কাহিনী কৰিব বিচাৰিছো গৌৰৱ গগৈ এটি সেলফি वाला প্ৰেমত ব্যস্ত হৈ পৰিছে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ এইকেইদিন ব্যস্ত আছে সেলফি উঠাত গৌৰৱৰ সৈতে বিভিন্ন মহিলাই সেলফি উঠিছে বিভিন্ন পুৰুষে উঠিছে গৌৰৱে সেলফি লোৱা লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে ভাবিবলৈ বাধ্য হৈছে তেওঁ যোৰহাট লোকসভা সমষ্টিৰ পৰা এবাৰ বিজয়ী হ'বই নিৰ্বাচনী বতৰত তিয়কত বিহু নচাত ব্যস্ত গৌৰৱ গগৈ গৌৰৱ গগৈ এইকেইদিন বিহু নাচি আছে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ ওপৰত সুযোগ পালেই বিহু নাচে গৌৰৱ গগৈ গৌৰৱ গগৈ যিটো হাৰত বিহু নাচিছে তাকে দেখি ধাৰণা হৈছে এইবাৰ বিহু নাচি নাচি সমষ্টিৰ পৰা বিজয়ী হ'বলৈ চেষ্টা চলাইছে গৌৰৱ গগৈ যদি আগন্তুক লোকসভা নিৰ্বাচনত যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈ বিজয়ী হয় তেনেহ'লে পৰৱৰ্তী সময়ত নিৰ্বাচনী যুদ্ধত অৱতীৰ্ণ হ'ব খোজা প্ৰতিজন প্ৰাৰ্থীয়ে বিহু নচাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিব কিয়নো গৌৰৱ যদি সাংসদৰূপে নিৰ্বাচিত হয় তেনেহ'লে বিহু নচাৰ বাবে এয়া সম্ভৱপৰ হৈছে বুলি ক'লেও ভুল কোৱা নহ'ব গৌৰৱে মাজে মাজে চেলফি উঠিছে এইকেইদিন খুবকৈ সেলফি উঠিছে গৌৰৱ গগৈ হিন্দী ছবিৰ নায়কৰ দৰে সেলফি উঠাত ব্যস্ত গৌৰৱ গগৈ নতুন ষ্টাইলত গৌৰৱৰ নিৰ্বাচনী প্ৰচাৰ সভা সমিতিৰ পৰিৱৰ্তে গৌৰৱ ব্যস্ত সেলফি উঠা সেলফি वाला প্ৰেম কৰিছে গৌৰৱে এটা সেলফি वाला প্ৰেম আমাৰ আৰু ৰাইজৰ মাজত হৈ আছে আৰু আমাৰ প্ৰেমৰ মাজত কোনো টকা পইচা বিলাই বা কোনো বেলেগ ধৰণৰ প্ৰচাৰৰ জৰিয়তে আমাৰ প্ৰেমৰ মাজত কোনো সোমাব নোৱাৰে এটো এটা আন্তৰিকতাৰ আৰু আদৰ্শ ভিত্তিক এটা ঘৰুৱা এটা প্ৰেম আৰু এই কাৰণে এটা সেলফি वाला লাভ The selfie वाला लव्स बर्तमान चलि आछे आमार उजनी अखमत आर हे कारणे आजि अलप मय जिरणी लबले आहिछु आमार जाजी मुखत आहि अलप आमार मिसिंगर आमार सम्प्रदाय मानुहर लगत नाचिबले आहिछु आमार बिहु दल आछे अलप नाचिबले आहिछु आजि दिनटो अलप मय बेसि कष्ट करबले बिचार नाइ आजि मात्र आदि अलप सेल्फी वाला लव उद्यापन करबले आर अलप नाचिबले बिहु बटर आहि आछे গীত গাবলৈ নাচিবলৈ ঢোল বজাবলৈ আহিছো গৌৰৱৰ সৈতে সেলফি উঠা লোকৰ সংখ্যা বৃদ্ধি পাইছে লগে লগে উৎফুল্লিত হৈ পৰিছে গৌৰৱ গগৈ গৌৰৱৰ ধাৰণা সেলফি উঠা লোকসকল কংগ্ৰেছৰ ভোটাৰলৈ ৰূপান্তৰিত হৈছে তিয়কত গৌৰৱ গগৈ সেলফি উঠাত ব্যস্ত থকাৰ সময়তে মাজুলীত অভিনৱ ঘটনাই সংঘটিত হৈছে এবাৰ মাজুলীৰ শ্লোগান দিয়া ব্যক্তিজনলৈ মন কৰক এওঁৰ নাম শংকৰজ্যোতি হাজৰিকা এবাৰ দ্বিতীয়জন ব্যক্তিলৈ মন কৰক এওঁৰ নাম ফিজু দত্ত শংকৰজ্যোতি আৰু ফিজু গৌৰৱৰ সোঁহাত আৰু বাওঁহাত আছিল বুলি ক'লে ভুল কোৱা নহ'ব মাজুলীত গৌৰৱৰ অন্যতম প্ৰচাৰক আছিল কংগ্ৰেছৰ এই দুই নেতা গৌৰৱ সেলফি উঠাত ব্যস্ত থকাৰ সময়তেই গৌৰৱৰ দুই ঘনিষ্ঠই মঙলবাৰে মাজুলীত পীযুষ হাজৰিকাৰ উপস্থিতিত বিজেপিত যোগদান কৰে গেৰুৱা বসন পৰিধান কৰিলে শংকৰ আৰু ফিজুৱে ভূপেন বৰাৰ একচুৱেলি অলপ কিবা এটা প্ৰব্লেম হৈছে তেখেতে ডক্টৰৰ ট্ৰিটমেণ্ট কৰিলে ভাল তেখেতে ডক্টৰৰ ট্ৰিটমেণ্ট কৰিলে ভাল তেখেতৰ অলপ চুগাৰ প্ৰেছাৰ কিবা বাঢ়ি গৈছে নেকি বা সোডিয়াম পটেছিয়াম কিবা বাঢ়ি যাব পাৰে তেতিয়া অলপ ইমবেলেঞ্চ হয় তেতিয়া অলপ মানুহে উল্টা পুল্টা কথা কয় গতিকে ভূপেন বৰা ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ গাদীৰ কথা চিন্তা কৰিব নালাগে, কংগ্ৰেছ দলটোক ৰাখিব পাৰিব নেকি চেষ্টা কৰক। মই ভাবোঁ তেখেতৰ দিনতে কংগ্ৰেছ দলটো ধ্বংস হ'ল, এইকেইদিনতে গৰাখহনীয়া হৈছে, এইকেইদিনতে দেখিছে যোৱা 20 দিনত কংগ্ৰেছ দলৰ মোটামুটি আধাতকৈ অৱশিষ্ট মানুহ, যিখিনি অৱশিষ্টৰ আধা বিজেপিত যোগদান কৰিলে, যি অলপ আছিলে মানে ভূপেন বৰাৰ দিনতে কংগ্ৰেছটো প্ৰায় ধ্বংস হওঁ। গতিকে তেখেত মোৰ মতে 100 দিনৰ ভিতৰত চেঞ্জ হ'ব, তেখেতৰ চকীখন যাব। গতিকে তেখেতে পাৰিলে ট্ৰিটমেণ্ট কৰক ফাৰ্ষ্ট থিং, ছেকেণ্ডলি তেখেতে পাৰিলে নিজৰ দলটোক ৰাখিবলৈ ৰক্ষা কৰিবলৈ চেষ্টা কৰক। এটা এটাকে দেখিছে আজি ইয়াতে শংকৰজ্যোতি হাজৰিকাই কৰিলে, ফিজু দত্তই কৰিলে আৰু কেইবাগৰাকী ব্যক্তিয়ে কৰিলে, পদ্মলোচন দলে কৰিব। গতিকে কংগ্ৰেছ নাইকিয়া হৈ গৈ আছে, এফালৰ পৰা কংগ্ৰেছ নাইকিয়া হৈ গৈ আছে। আৰু সমগ্ৰ অসমত নিৰ্বাচন 25 দিন আছে, আপাৰ অসমত আৰু 7 দিন 8 দিন আছে, কিন্তু ইফালে ছেকেণ্ড ফেজ থাৰ্ড ফেজ আছে, সেইখিনি সময়লৈকে কংগ্ৰেছ নাইকিয়া হৈ যাব। ইজনৰ পিছত সিজন কংগ্ৰেছে যোগদান কৰি আছে বিজেপিত, কিন্তু ভূপেন বৰা নিৰুত্তৰ। ডেৰগাঁৱত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত থকা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সোধা হৈছিল, এইদৰে কংগ্ৰেছ কৰ্মীসকলে বিজেপিত যোগদান কৰিছে, আপুনি কি কয়? নেতা আগশাৰী এজন দুজন কমিছে, মই নাই কমা বুলি নকওঁ, ৰাইজ কমিছে নেকি? আপোনাৰ কথা নাই। যদি বিজেপিলৈ কংগ্ৰেছ গ'লেই বিজেপি জিকিয়ে যায়, এই চ'তমহীয়া ভৰ দুপৰীয়া ৰ'দত গৃহমন্ত্ৰীয়ে কেম্পেইনিং কৰিবলৈ কিয় আহিব লাগে? এই ক্ষেত্ৰত আপোনাৰ কথাও কয়, আপুনি আপোনাক কৈছোঁৱে, আগৰ শাৰীৰ এখন চকী আপুনি ক'ৰবাত খালী দেখিব পাৰে, পিছৰ শাৰীত ক'ৰবাত মণ্ডল প্ৰেচিডেণ্ট যোৱা কথা শুনিছেনে? ক'ৰবাত আমাৰ বুথ প্ৰেচিডেণ্ট থাকে এটা সমষ্টিত 200, মণ্ডল প্ৰেচিডেণ্ট থাকে 20 জন, ব্লক কংগ্ৰেছত থাকে 150 জন, মণ্ডল কমিটিত থাকে 50 জন, জিলা কংগ্ৰেছত থাকে 150 জন। তাৰপৰা কোনোবা গৈছে নেকি? প্ৰথম শাৰীত যাক আমি আনি আনি গামোচা দি ডাইছত বহাওঁ, ডাইছৰ পৰা এজন দুজন গৈছে, নতুন মানুহে সুযোগ পাব। যদি মই চকী খালী কৰি দিওঁ, নতুন মানুহজনে সুযোগ পাব। ভূপেন বৰাৰ দৃঢ় বিশ্বাস কংগ্ৰেছৰ নেতা বিজেপিলৈ যাব পাৰে, কিন্তু কংগ্ৰেছ কৰ্মী এতিয়াও কংগ্ৰেছৰ লগতে আছে, গতিকে আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছে ভাল ফলাফল দেখুৱাব পাৰিব। ব্যুৰ' ৰিপৰ্ট, এনবি নিউজ। NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা।